রিলিমাই শুরু হয়েছে ইহতর আজি আইছো আমি আমি ডিব্ৰুগড়ৰ এখন পপুলাৰ ঠাই যিখন হল বিটিভি ডাইক আমাৰ পাপায়ে বাকীখিনি ক'ব এই পাপা কক আকৌ কেলা বক আকৌ আজি আমাৰ ছেকেণ্ড ব্লগ আহি আছে এটা সৰস্বতী পূজাত হ'ল চোন তো আমি বহুত কিছুমান কথা আৰু কমেণ্টছবোৰ চালোঁ এই আমাৰ বঞ্চী তেওঁকে আজি নতুন এটা ভিডিঅ' এটা লৈ আহিছোঁ এইফালে সৰস্বতী পূজাৰ প্ৰেংটো আকৌ ৰিপিট কৰিছোঁ এটা কটা পাইটো ৱেলকাম বেক আৱাৰ নিউ ভিডিঅ'জ এণ্ড প্ৰেংক ঠিক আছে আজি আমি এটা ভিডিঅ' বনাই আছোঁ ঠিক আছে লেকিন নাজানো কেনেকুৱা হ'ব লেকিন বহুত বহুত ভাল হ'ব বহুত ভাল হ'ব আৰু আপুনি চাব আজি যে আমাৰ প্ৰেংক ভিডিঅ' কেনেকুৱা হ'ব চ' বি এণ্ড প্ৰডাকশ্যন আপুনি চাব ঠিক আছে আৰু এইকেইটা আমাৰ হেল্পাৰবিলাক ঠিক আছে এইটো আমাৰ কেমেৰামেন ত' আজি ভিডিঅ' হ'ব নাজানো বেছিকেলি কেনেকুৱা হ'ব আমি ক'ব পৰা নাই লেকিন যি টি কৰিম বাৰু বাট আপোনালোকৰ কাৰণে আজি এণ্টাৰটেইন আমি লৈ আহিছোঁ ঠিক আছে তেতিয়া কাৰণে আপোনালোকে চোৱক ডি টিভি ৰাইজক প্ৰেংক কৰিব আহি পিনে প্লেচ বিচাৰি পোৱা নাইকিয়া এইটো প্ৰেংক ছোৱালীজনী ফটাম ভাল চাই একদম ধুনীয়া চাই চাওঁ কি হয় শুনা না হেৰি তোমালোক ইয়াৰে নেকি হেৰি ডিব্ৰুগড় ক'ত আছে ডিব্ৰুগড় এইটোৱে হয় ডিব্ৰুগড় এইটো নেকি ডিব্ৰুগড় কোনটো জেগা এইটো তোর মুখত না তোর একদম ফালতু লওয়া হয় সতি সতি ভবাই নাছিল গেলা আমি ফালতু কই দিয়ে এনে করে নহব ভিডিও একটা কাস্টমার গুছি গেল না এ কেলা কলিয়া মলিয়া নুঠাবি মা কালে পাঁচটা বজায় যে প্রেম করবো কলা চুনা পিছ দেখি কত পাবি হেলমেট পিন্ধল হ্যাঁ হেলমেট তো মই সদায় পিন্ধু কেলা আপনার ইয়ার নাকি হয় নেকি আমাৰ ডিব্ৰুগড় এইটো ন অঁ মাত অলপ লাহে কৈছে ভাত খোৱা নাই নেকি খাইছোঁ কওকচোন এইটো দি দিবি নেকি নাই নাই ফাৰ্ষ্ট টাইম মই একচুৱেলি মই অৰুণাচলৰ পৰা আহিছোঁ দেখা নাই আপুনি অৰুণাচল পাইছোঁ এনেকুৱা নেকি আচ্ছা ইয়াত কি কৰিব আহিছে এইটো আপোনাৰ পোৱালী নেকি আপোনাৰ ছোৱালী বিয়া পাতিলে হয় নেকি আমাৰ ডাঙৰ হৈ গ'ল বেটি ভাল কি খাইছে দিয়াচোন অলপ খাই লওঁ হয় মিঠা আছে তোমাৰ নিচিনা বয়ফ্ৰেণ্ড আহা নাই লগত হাজবেণ্ড আছে ন একচুৱেলি কোন হাজবেণ্ডৰ নামটো ক'ব পাৰিব নেকি পাৰ্চনেল মেটাৰ নেকি মই মোক মোক ভিডিঅ'ত ইয়াছ মোৰ চেলিব্ৰিটি নেকি অ' মাই গড অলৰেডি চেলিব্ৰিটি বুলি আজি মই গম পালোঁ মোক কেলা ভিডিঅ'ত চাইছে বে কেলা এইজনী ছোৱালীয়ে কেলা মই প্ৰেংক কৰিব আহি পিনে তোৰ কি ফাইদা হ'ল প্ৰেংক কৰিব আহিছিলোঁ চবে কৈছে বোলে তোমাক চাইছোঁ বোলে ভিডিঅ'ত বোলে এইটো ভিডিঅ'ত এইটো ভিডিঅ'ত সেইটো ভিডিঅ' মই গমেই নাপাওঁ বোলে কোনটো ভিডিঅ' চাই পাইছে মই আজি গম পালোঁ যে মই আজি বহুত ডাঙৰ চেলিব্ৰিটি লেকিন মই আজি চবকে পাৰ্টি দিম মোৰ আজি এই গ্ৰুপত এটা ল'ম আই বি ল'ম ফুল আৰু কেলা গাহৰি একদম চিগাৰেট চাৰি পেকেট বাছ যিমান যিমানে যি খাব খাব আমি প্ৰেংক কৰিলোঁ কৰি পিনে গধূলি হৈ গ'ল চ' মানে তাতে ভিডিঅ'টো ইন কৰিব নোৱাৰিলোঁ চ' আজি এণ্ডটো ইয়াতে কৰিলোঁ আৰু যে প্ৰেংকটো কৰিলোঁ প্ৰেংকটো কৰাৰ পিছত মানে আমাৰ লগৰটোৰ এটা চিনাকি ওলাই গ'ল কি চিনাকি মানে কি ফেন আৰু ফেন বুলি ক'ব পাৰি কাৰণ কি আমাৰ ভিডিঅ' চাই পিনে তাৰ ভিডিঅ' চাই পিনে বোলে হেৰি হৈছে চিনি পাইছে আৰু প্ৰেংক কৰিব গৈ পিনে প্ৰেংক কৰি আছে তো কৈ আছে নাই মই আপোনাক চিনি পাওঁ আপুনি ভিডিঅ'ত ইউটিউবত দেখিছোঁ সি ফুলি গ'ল বেচাৰাকে আৰু মই এটা চেলিব্ৰিটি হৈ গ'লোঁ দিওঁ তো এনেকুৱা অলপমান ধেমালি চেমালি হ'ল ছানডে বুলি আমাৰ ডি টি ভি ডাইকৰ ডি টি ভিৰ মানে আমাৰ ডিব্ৰুগড়ৰ মানে ডিব্ৰুগড়ৰ ডি টি ভি ডাইকখন ছানডেৰ আড্ডা বুলি মানে ক'ব পাৰি আৰু মানে টাইম পাছ কৰাৰ কাৰণে তাতে যায় অকণমান ৰেষ্ট ল'বৰ কাৰণে বা মৰ্ণিং ৱাক বা ইভিনিং ৱাক কৰিবৰ কাৰণে তো বাছ এইখিনি ভিডিঅ' থেংক ইউ Thank you for watching.